ৱেলকাম টু হৰ্ন্বল টিভি মই লিচি টেষ্ট মানুহ বিটৰ স্ত্ৰং এমবি ডিটমিনেশন আৰু ৱিল পাৱাৰ থাকিলে চুচুশ্যন কি মন ডি কিনা কাম কৰিলে পাৰি যায় আছাম দা মাইকী মধুস্মি বাৰুৱা আসাম লগা এটা বস্তিতে থকা মানু ৱেট লিফটিং নেশ্যনেল লেভেলতে গ'ল মেডালিষ্ট আছে হুলি ইক চৰকাৰ চাইট পৰা একো ৰেকগনেশ্যন নাপায় কিনে খুচি নাপা আজি তাইৰ পৰা হনবিল টিভি কে কথা কৈছে অদা ডিটেইলছ জানিব আমি খান লগা ৰিপৰ্টাৰ দিপ শইকীয়া লগতে ইফ ওৱান হেজ হাই এম্বিচন ইফ ওৱান হেজ ষ্ট্ৰং ডেডিকেশ্যন এণ্ড ডিটাৰ্মিনেশ্যন ইফ ওৱান হেজ ষ্ট্ৰং উইল পাৱাৰ এণ্ড ৰেডি টু একচেপ্ট দ্য চেলেঞ্চ এনি ওৱান এণ্ড এভৰি ওৱান উইল এচিভ দিয়াৰ গ'ল এণ্ড ফুলফিলেয়াৰ ড্ৰিম ইন দিছ লাইফ টাইম আৰু আমি আজি আপুনি খানকৈ হৰ্ণ বিল টিভিলা ভিউৰ্ছখনকৈ এনেকুৱা এটা ষ্টৰি জনাব ইটো ষ্টৰীটো চুৰ কৰাৰ আগতে মই কেমেৰা পাৰ্চনকৈ অলপ পিকচাৰ দেখাই ল'বলৈ ক'ব আমি কোনটো জেগাতে আছে আৰু আজি ষ্টৰি লগা কি থিম আছে ইটো আমি ক'ব হ'লে একটা জেগা দেখাব এক পাৰ্টিকুলাৰ উইমেন পৰা ইয়াতে ৱেইট লিফ্টিং কৰি আছে আৰু ইটোতো কোনোবা জিম নহ'লে কোনোবা ক্লাব নহয় আজি ষ্টৰি লগা মেইন পাৰ্পজটো আছে মধুস্মিতা বৰুৱা কোনটো মৰিয়ানী কনষ্টিটিউচনটি লগা এক ভিতৰ বস্তিৰ পৰা তাই বিলং কৰে আৰু তাই ওৱান টাইম গ'ল্ড মেডেল পোৱা আছে আৰু ওৱান টাইম ব্ৰঞ্জ পোৱা আছে নেশ্যনেল গেমতে আৰু আমি চিলভাৰ আৰু আমি আজি আহি কিনে পিছে তাই লগা ঘৰতে এতিয়া তাই ইটো রেডি করে থাকা তো পাঞ্জাবতে হবলে লাগা গেমস নিমিতে করে আছে ফার্স্ট অফ অল আপনিকে থ্যাংকস আপনি ভেলুয়েবল টাইম দিয়ার কারণে হর্নবিল টিভিলা ভিউয়ার্স পৰা আপনি লাগা এই জার্নি কেনকে আপুনি কোন মানুষপরা এনকারেজ পাইছিল আপনি তাক ওয়ান টাইম গোল্ড মেডেল পাইছে ব্রঞ্জ পাইছে কিনেকা সিটুয়েশনতে আপনি আজিল ইয়াতে তাক পৌঁছিছে আর ইন ফিউচার তো কেনেকুৱা আগবাঢ়িবলৈ ভাবে মই প্ৰথমতে আপোনালোকক ধন্যবাদ জনাইছোঁ মোৰ ইয়াত আহি মোৰ এনেকৈ সাক্ষাৎকাৰ লোৱাৰ বাবে মই যেতিয়া মই আগতে এথলেটিক্স খেলিছিলোঁ তাৰপিছত আপোনাৰ যেতিয়া যোৰহাট কলেজত গ'লোঁ যোৰহাট কলেজৰ পৰা মই প্ৰথমে পাৱাৰ লিফ্টিং খেলিলোঁ তাৰপিছত ৱেইট লিফ্টিঙত গ'লোঁ আৰু এই ৱেইট লিফ্টিঙৰ যাত্ৰাতো মোৰ বহুত কণ্টকময় হয় আৰু মই বহুত কষ্ট কৰি এইখিনি পাইছোঁহি কোনো চৰকাৰৰ সাহায্য অবিহনে আৰু সেই ক্ষেত্ৰত মোৰ মা দেউতাৰ পৰা বহুত প্ৰেৰণা পাইছোঁ নৰ্থ ইষ্টে মেনি মেনি টেলেণ্ট এক্সপ'জ হৈ কিনে থাকি আছে পইলাৰ পৰা মেৰী কম ইজ ওৱান অৱ দ্য মষ্ট বাৰ্ণিং এক্সাম্পল ছেকেণ্ড হিউমেনটি এতিয়া নৰ্থ ইষ্টটো কেতিয়াবা পিষ্টেতে থাকি যোৱা নহয় পেৰেলি টাইখন মতা মানুহখন লগতে কেনেকুৱা ডেভেলপ হৈ আছে ইটো লগা এটা বাৰ্ণিং এক্সাম্পল আৰু ইটো মৃধুস্মিতা বৰুৱা লগা নিজৰ ইকুইপমেণ্টছখন আছে তাই ইটো নিজৰ ঘৰতে এনেকুৱা স্পৰ্টছ লগা এনভাইৰমেণ্ট নাথাকিলে বি মনতে এটা ষ্ট্ৰং উইল পাৱাৰ লৈ কিনে তাই নিজৰ ডেডিকেশ্যন পৰা হাৰ্ডৱৰ্ক পৰা নেক্সট টাইমতে তাই কি স্পৰ্টছটে খেলিবলৈ আছে কি পাৰ্টিচিপেট কৰিবলৈ আছে তাতে বি এটা ভাল ৰিজাল্ট আনিব গৈ কিনে তাই লগা নিজৰ মন পৰাই এতিয়া ইটো চেলেঞ্জ হিচাপতে লৈছে আৰু মই আজি হৰ্ণবিল ট্ৰিবিলা ভিউৰ্ছকে দেখাব ইটোখন আছে ৰিয়েল পিকচাৰ ৰিয়েল হাৰ্ডৱৰ্ক আৰু ষ্ট্ৰং ডেডিকেশ্যন আৰু ডিটাৰ্মিশ্যন থাকিছে গ'লে মানুহ লগা কি ড্ৰিম আছে ইটো লাইফ টাইমতে মানুহখন এচিভ কৰিব পাৰে আজি হৰ্ণবিল টিপিলা ভিউৰ্ছকে আৰু এটা কথা কৈ দিব তাই ইমানটাক হোৱা পিছতে ভি ইমানটাক কৰি কিনে পাৰফৰ্মেঞ্চ ভাল দেখাৰ পিছতে ভি আছাম গভমেণ্ট হবি চেণ্ট্ৰেল হবি ষ্টেট গভৰ্ণমেণ্টক এতিয়া তাক ৰিকগনাইজ নাপাতো এটা ডাঙৰ কথা আছে ক'ব কেলৈ মানে এনেকাখন এথলিট হ'বি এনেকুৱাখন খেলা মানুহ বা এনেকুৱা হিউমেনখন যদি গভমেণ্ট লগা ডাঙৰ স্পৰ্টছ ডিপাৰ্টমেণ্টৰ পৰা ৰেকগনাইজ নহয় তেতিয়াহ'লেতো আৰু কোন হ'ব ওৱান টাইম স্কলাৰশ্বিপ এটা পাইছিলোঁ সেইটো ফিফটি থাউজেণ্ড আছিলে কিন্তু সেইটো সম্পূৰ্ণ ফিফটি থাউজেণ্ড আমি নাপালোঁ নাইনটিন থাউজেণ্ডহে আমি পাইছোঁ মানে পইচাটো আৰু ইটো আছিলে আজি নৰ্থ ইষ্ট লগা ষ্ট্ৰং ব্ৰেভেষ্ট হিউমেন আৰু স্পৰ্টছ লেভেলতে কেনেকুৱা কেনেকুৱা য়ং টেলেণ্টখন আছে ইটো লগা একদম বাৰ্ণিং একজাম্পল আৰু ইটো ভি আমি পিছতে বি এনেকা ষ্টৰি লৈ কিনে আপুনি এখনকৈ দেখাব থেংক ইউ ফৰ ৱাটিং হৰ্ণবিল টিভি মই হৰ্ণ বিল টিভি ৰিপৰ্টাৰ দীপ শইকীয়া আছাম